এটা বিগ ব্রেকিং নিউজ, পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। এখন যাত্ৰীবাহী ৰেল দুৰ্ঘটনাত পতিত হৈছে আৰু তাৰ পিছতেই যাত্ৰী 50তকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে। আৰু এখন যাত্ৰীবাহী ৰেল লাইনচ্যুত হৈছে, অৰ্থাৎ 9টাকৈ ডবা এতিয়া বাগৰি পৰিছে। ক'ত সংঘটিত হৈছে ৰেল দুৰ্ঘটনা আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম। এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত, পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা, শোকাবহ ৰেল দুৰ্ঘটনা, লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেল। ৰেলপথৰ পৰা লাইনচ্যুত হ'ল 9টাকৈ ডবা। এটা ডাঙৰ খবৰ, বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু 50তকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে। আৰু বাংলাদেশৰ ঢাকাত সংঘটিত হৈছে এই ঘটনা। কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে। কুমিলাৰ চতুগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল ৰেলখন আৰু সেই ৰেলখন দুৰ্ঘটনাত পতিত হৈছে। এটা ডাঙৰ খবৰ, লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেল। কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু ৰেলপথৰ পৰা লাইনচ্যুত হৈ 9টাকৈ ডবা বাগৰি পৰিছে। বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাত পতিত হৈছে। 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। বাংলাদেশৰ ঢাকাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনাটো। আৰু কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ ৰেলখন দুৰ্ঘটনাত পতিত হৈছে আৰু কুমিলাৰ চতুগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু তাৰ পিছতেই এক শোকাবহ বা শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম। ৰেলপথৰ পৰা লাইনচ্যুত হৈছে 9টাকৈ ডবা। এটা ডাঙৰ খবৰ, পুনৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। বাংলাদেশৰ ঢাকাৰ কুমিলাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনা। দৃশ্যাংশ মন কৰক, আমি সম্ভৱ হ'লে চমুকৈ এম্বিয়েঞ্চ ৰাখিবলৈ চেষ্টা কৰিম। লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেল। এটা ডাঙৰ খবৰ, এক ভয়ংকৰ ৰেল দুৰ্ঘটনা। ৰেলপথৰ পৰা লাইনচ্যুত হ'ল 9টাকৈ ডবা। আমি দৃশ্যাংশ কিছু দেখুৱাৰ চেষ্টা কৰিছোঁ। কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, আহত হৈছে। বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে। দৃশ্যাংশ মন কৰক, কেনেদৰে হুলস্থুলীয়া পৰিৱেশে বিৰাজ কৰিছে, কিয়নো ৰেল দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই শংকিত হৈ পৰে যাত্ৰীসকল আৰু যাত্ৰীসকলৰ মাজত গোৱাদোৱাৰ সৃষ্টি হয়, উত্তপ্ত পৰিৱেশে বিৰাজ কৰে। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। এই ৰেলখন দুৰ্ঘটনাত পতিত হৈছে, দুৰ্ঘটনাগ্ৰস্ত হৈছে। কুমিলাৰ চতুগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল ৰেলখন আৰু বাংলাদেশৰ ঢাকাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনা। 50জনতকৈ অধিক যাত্ৰী, ৰেল যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি প্ৰাৰম্ভিক তথ্য অনুসৰি জানিব পৰা গৈছে। কিন্তু কি কাৰণবশতঃ এই ৰেল দুৰ্ঘটনাটো সংঘটিত হ'ল, সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। আমি পুনৰবাৰ উল্লেখ কৰিছোঁ, ৰেলপথৰ পৰা লাইনচ্যুত হ'ল এখন 9টাকৈ ডবা বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে এই ৰেল দুৰ্ঘটনাত। আৰু বাংলাদেশৰ ঢাকাত সংঘটিত হৈছে এই ভয়ংকৰ শোকাবহ ৰেল দুৰ্ঘটনাটো, য'ত 50তকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আৰু কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ ৰেল দুৰ্ঘটনাত পতিত হৈছে। কুমিলাৰ চতুগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু সেই ৰেলখন গৈ থকাৰ অৱস্থাতেই দুৰ্ঘটনাত পতিত হৈছে আৰু তাৰ পিছতে লাইনচ্যুত হৈ বাগৰি পৰিছে ৰেলখন। বাগৰি পৰাৰ পিছতেই যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয়, খোৱা দোৱা পৰিৱেশৰ সৃষ্টি হয় আৰু কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। আৰু অঞ্চলজুৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। দৃশ্যাংশ আমি দেখুৱাৰ চেষ্টা কৰিছোঁ। বাংলাদেশৰ ঢাকাৰ কুমিলাত সংঘটিত হৈছে বিজয় এক্সপ্ৰেছ নামৰ এই যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাত পতিত হৈছে। আমি এই মুহূৰ্তত উইথ এম্বিয়েঞ্চ কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেল। ৰেলপথৰ পৰা লাইনচ্যুত হ'ল 9টাকৈ ডবা। এটা ডাঙৰ খবৰ, অঞ্চলজুৰি এতিয়া শোকাবহ পৰিৱেশে বিৰাজ কৰিছে, শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে। 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। বাংলাদেশৰ ঢাকাৰ কুমিলাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনাটো, য'ত 50জনতকৈ অধিক যাত্ৰী আহত হৈছে বুলি জানিব পৰা গৈছে। কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ নামৰ ৰেলখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। কুমিলাৰ চতুগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল ৰেলখন আৰু তেতিয়াই
যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাত প্ৰতিত হয় লাইনচ্যুত হৈ নটাকৈ দবা ৰেলখনৰ বাগৰি পৰিছে আমি কিছু দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো আৰু ঘটনাৰ পিছতে উত্তপ্ত পৰিবেশে বিৰাজ কৰিছে যাত্ৰীসকলৰ বিখে মাজত বিশেষকৈ হাহাকাৰ পৰিবেশৰ সৃষ্টি হয় কোকাকল পৰিবেশে উত্তপ্ত পৰিবেশে বিৰাজ কৰে নিমিখতে হুৱা দুৱা লাগে যাত্ৰীসকলৰ মাজত হুৱা দুৱা লগাৰ পৰিলক্ষিত হয় আৰু ইতিমধ্যে যেতিয়া জানিব পৰা মতে 50তকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বা আহত হৈছে আৰু ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল আৰু উদ্ধাৰকাৰী দলে আহতসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰি স্থানীয় হাস্পাতাললৈ প্ৰেৰণ কৰিছে চিকিৎসাৰ বাবে কুমিলাৰ নাগালকুটত এই বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাত পতিত হৈছে আমি দৃশ্যাংশ দেখুৱাইছো উইথ এম্বিয়েন্স আমি দেখুৱাবলৈ চেষ্টা কৰিম কুমিলাৰ চট্টগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু বাংলাদেশৰ ঢাকাত এই ভয়ংকৰ ৰেল দুৰ্ঘটনা পুনৰবাৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাই কপাই গৈছে এতিয়া বাংলাদেশ লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেলখন আৰু তাৰ পিছতে এতিয়া যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে 50তকৈ অধিক যাত্ৰী যিহেতু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু আহত যাত্ৰীসকলক ততাতৈয়াকৈ উদ্ধাৰকাৰী দলে স্থানীয় হাস্পাতালত ভৰ্তি কৰাইছে বুলি জানিব পৰা গৈছে আমি দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছোঁ এখন দীঘলীয়া ৰেল নটাকৈ দবা লাইনচ্যুত হৈ পৰিছে আৰু কি কাৰণবশতঃ এই দুৰ্ঘটনা সংঘটিত হ'ল সেই কথা এতিয়াও স্পষ্ট হোৱা নাই বা জানিব পৰা নাই বাংলাদেশত সংঘটিত হৈছে এই ঘটনা কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ নামৰ এই ৰেলখন দুৰ্ঘটনাত পতিত হৈছে কুমিলাৰ চট্টগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু তেতিয়াই এই ভয়ংকৰ উকাবহ ৰেল দুৰ্ঘটনাটো সংঘটিত হয় এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে ভাৰততো বিভিন্ন সময়ত বিভিন্ন খবৰ আহে যে ৰেল দুৰ্ঘটনা লাইনচ্যুত হোৱাৰ খবৰ ইত্যাদি বিভিন্ন খবৰ আৰু সমান্তৰালকৈ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশতো এটাৰ পিছত আনটো খবৰ আহি থকা পৰিলক্ষিত হয় ৰেল দুৰ্ঘটনাৰ আৰু ঠিক সেই একেই এক খবৰ আহিছে এইবাৰ বাংলাদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে নটা দবা লাইনচ্যুত হৈ আহত হৈছে 50জনতকৈ অধিক যাত্ৰী যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে যাত্ৰীসকলৰ মাজত উত্তপ্ত পৰিৱেশে বিৰাজ কৰে হুলস্থূলীয়া পৰিৱেশৰ বিৰাজ কৰে কিন্তু নিমিষতে হোৱা দোৱা লাগে শংকিত হৈ পৰে যাত্ৰীসকল আৰু ৰেল যিহেতু দবাকেইটা লাইনচ্যুত হৈ বাগৰি পৰিছে ৰেল লাইনৰ পৰা আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ দৃশ্যাংশ মন কৰক এক ভয়ংকৰ ৰেল দুৰ্ঘটনা যি ৰেল দুৰ্ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এই ঘটনা সংঘটিত হৈছে বাংলাদেশৰ ঢাকাৰ কুমিলাত কুমিলাৰ চট্টগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে যিহেতু ৰেলখন গৈ আছিল আৰু গৈ থকাৰ অৱস্থাতেই এই ভয়ংকৰ ৰেল দুৰ্ঘটনাটো সংঘটিত হয় আমি পুনৰবাৰলৈ কৰিছোঁ এটা ডাঙৰ খবৰ বিজয় এক্সপ্ৰেছ নামৰ যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে বাংলাদেশত সংঘটিত হৈছে এই ঘটনা যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু ভয়ংকৰ এই ৰেল দুৰ্ঘটনাত 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে বাংলাদেশৰ ঢাকাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনাটো আৰু আজিৰ দিনটোত সংঘটিত হোৱা এই ভয়ংকৰ ৰেল দুৰ্ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে কপাই গৈছে এতিয়া সমগ্ৰ বাংলাদেশ কুমিলাৰ চট্টগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু যাত্ৰীবাহী ৰেলখন অৰ্থাৎ বিজয় এক্সপ্ৰেছ নামৰ ৰেলখন দুৰ্ঘটনাত পতিত হৈছে আৰু 50তকৈ অধিক যাত্ৰী আহত হৈছে যিসকল আহত যাত্ৰীক ইতিমধ্যে উদ্ধাৰকাৰী দলৰ তৰফৰ পৰা উদ্ধাৰ কৰি স্থানীয় হাস্পাতালত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ভয়ংকৰ ৰেল দুৰ্ঘটনাই কপাই গৈছে এতিয়া বাংলাদেশ বিজয় এক্সপ্ৰেছ নামৰ এখন যাত্ৰীবাহী ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু 50জনতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে বুলি প্ৰাৰম্ভিক তথ্য অনুসৰি জানিব পৰা গৈছে লাইনচ্যুত হৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে যাত্ৰীবাহী ৰেলখন নটাকৈ দবা লাইনচ্যুত হৈ পৰিছে ৰেলপথৰ পৰা বাগৰি পৰিছে নটাকৈ দবা আৰু সেই নটাকৈ দবাত আছিল আৰু যাত্ৰীসকলৰ মাজত নিমিষতে হোৱা দোৱা লাগে কি ঘটনা সংঘটিত হ'ল কিন্তু দবাকেইটা বাগৰি পৰিল দবাকেইটা বাগৰি পৰাৰ পৰিপ্ৰেক্ষিতত কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আহত হয় আৰু আহত হোৱা যাত্ৰীসকলক ইতিমধ্যে উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ কৰি স্থানীয় হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে আৰু কুমিলাৰ নাগালকুটত বিজয় এক্সপ্ৰেছ নামৰ এই যাত্ৰীবাহী ৰেলখন দুৰ্ঘটনাগ্ৰস্ত হৈছে কুমিলাৰ চট্টগ্ৰামৰ পৰা ময়মনসিংহৰ অভিমুখে গৈ আছিল এই ৰেলখন আৰু গৈ থকাৰ অৱস্থাতেই এই শোকাবহ ৰেল দুৰ্ঘটনাটো সংঘটিত হয় যি ৰেল দুৰ্ঘটনাত ইতিমধ্যে কেইবাগৰাকীও যাত্ৰীয়ে আহত হৈছে আৰু আহত যাত্ৰীসকলক ততাতৈয়াকৈ চিকিৎসালয়ত প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে Okay.
দুর্ঘটনা কোন ধরনের সমালোচনা